ফরিদুল ইসলামৰ প্ৰতি ইমান দৰদ কিয় হিন্দুত্ববাদী চৰকাৰৰ? ফরিদুলক আজিলৈ গ্ৰেপ্তাৰ নকৰিলে কিয়? বৰ্তমান সময়ত কথাই প্ৰতি গো হত্যা ৰোধৰ কথা। গো হত্যা ৰোধৰ বাবে বিধানসভাত আইনো গৃহীত কৰিছে, কিন্তু বিজেপিৰ এই সকলোবোৰ এতিয়া যেন জুমলাত পৰিণত হৈছে, কিয়নো গোশালা চলোৱাৰ নামত গোধনৰ ব্যৱসায় কৰাৰ অভিযোগত অভিযুক্ত দুষ্কৃতিকাৰীক আজিলৈ গ্ৰেপ্তাৰ কৰিব পৰা নাই বৰ্তমানৰ চৰকাৰখনে। গোচৰ ৰুজু হোৱাৰ পাছতো আজিলৈ গোধনৰ কলা বজাৰ চলোৱা অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সাহস কৰা নাই নগাঁও আৰক্ষীয়ে। ফরিদুল ইসলাম নামৰ দুষ্কৃতিকাৰীয়ে নগাঁৱত গোশালা চলোৱাৰ নামত অবৈধ গো সৰবৰাহ কৰাৰ অভিযোগ উত্থাপন হৈছে। গোশালাৰ পৰা গোধন কলা বজাৰত বিক্ৰী কৰা হয়। অভিযোগৰ ভিত্তিত গোচৰ ৰুজু কৰাৰো কেইবাটাও মাহ পাৰ হৈ গ'ল, যদিও আজিও মুকলি আকাশৰ তলত দুষ্কৃতিকাৰী ফরিদুল। কামধেনু গোশালাৰ কুকীৰ্তি উদঙাইছিল এনি ভাৰত 24-এ। নগাঁও জিলাৰ বৰঘাটস্থিত কামধেনু এণ্টাৰপ্ৰাইজ গোশালাৰ মালিক ফরিদুল ইসলামৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। এনি ভাৰত 24-এ কামধেনু গোশালাৰ কুকীৰ্তি উদঙাই দিয়াৰ পাছতে ৰুজু হৈছিল গোচৰ। কিন্তু প্ৰায় দুমাহৰ পাছতো কামধেনু গোশালাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰিলে আৰক্ষী কিংবা প্ৰশাসনে। ইয়াৰ অন্তৰালত কি ৰহস্য আছে তাকে লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নগাঁও জিলাত। গোশালাত থকা গোধনক নিদিয়ে খাদ্য, গোশালাৰ পৰা অন্তধ্যান হয় গোধন। বৰঘাটৰ বেঙেনাৱাটিৰ কামধেনু গোশালাই গৰুক খাদ্য যোগান নধৰাৰ লগতে গোধন কলা বজাৰত বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। গোশালাত থকা গোধনক খাদ্য নিদিয়াত লেৰেলা চেপেটা পৰা অৱস্থা দেখা গৈছিল। মুকলি আকাশৰ তলত থাকিবলগীয়া হয় গোধন। ইমানেই নহয়, গোশালা কৰ্তৃপক্ষই ভুৱা তথ্যৰে পকেট গৰম কৰাৰো অভিযোগ আছে। বিভিন্ন সময়ত আৰক্ষীয়ে জব্দ কৰা গৰুসমূহ গোশালাত জমা কৰা হয়, কিন্তু গোশালাৰ পৰা গৰু অন্তহীন হয়। গোশালা কৰ্তৃপক্ষই গৰু বিক্ৰী কৰি মৃত্যু হোৱা বুলি দেখুৱায়। আনহাতে গোশালাত 50টা গৰু থাকিলে গোশালা কৰ্তৃপক্ষই 200 গৰু পোহপাল দিয়াৰ তথ্য দাখিল কৰে। গৰুৰ সংখ্যা বেছি দেখুৱাই চৰকাৰৰ ঘৰৰ পৰা টকা উলিয়াই ধন ঘটি আহিছে গোশালাখনৰ মালিক ফরিদুল ইসলাম এণ্ড টিমে। তদন্তকারী বিষয়াই ফরিদুলক সহায় করার অভিযোগ। নগাঁও জেলার বরঘাট উপ আরক্ষী চকীত কামধেনু গোশালার বিরুদ্ধে 354/24 নম্বরত গোচর রুজু হয়েছিল, যদিও তদন্তকারী বিষয়াজনে ফরিদুলক গ্রেপ্তার নকরিলে। কেইবাগৰাকী মন্ত্রীর ঘনিষ্ঠ বুলি দাবি করা ফরিদুলক ভয় করে নেকি আরক্ষীয়ে, নে আৰক্ষীক মেনেজ কৰা হৈছে, তাক লৈ বিভিন্ন প্ৰকাৰৰ অভিযোগ উত্থাপন হ'বলৈ ধৰিছে। এইগৰাকী ফৰিদুলৰ গোশালাত খাদ্য খাবলৈ নাপায় গৰুৰ মৃত্যুৰ লগতে গোধন কলা বজাৰত বিক্ৰী হয়। মুকলি আকাশৰ তলত ৰ'দ বৰষুণত গোধনসমূহ ৰখা হয়। বোকা পানীত গোধনক ৰখাত প্ৰকাণ্ড প্ৰকাণ্ড গৰু মৃত্যুমুখত পৰে। তথাপিও ফৰিদুল ইসলামক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে বৰঘাট আৰক্ষীয়ে। ইপিনে তদন্তকাৰী বিষয়াগৰাকীয়ে ফরিদুল ইসলামক জামিন লাভত সহায় কৰা বুলি দল সংগঠনে অভিযোগ উত্থাপন কৰিছে। কেৱল ইমানেই নহয়, নগাঁও জিলা আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ পৰা বিষয় সম্পৰ্কে সাংবাদিকে জানিব বিচৰাত দায় কৰা মন্তব্যৰে বিষয়টোৰ পৰা ফালৰি কটা পৰিলক্ষিত হয়। কিয় এই ভূমিকা নগাঁও আৰক্ষীৰ? পৰৱৰ্তী সময়ত সকলো স্পষ্ট হ'ব। নিউজ ডেস্ক রিপোর্ট এনি ভারত 24। জুবিন গার্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গার্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গার্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।